Hello friend, welcome to my YouTube channel. আজি এটা বেলেগ ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। বলক আজিৰ ভিডিঅ'টো মই আছোঁ কিটচেনত আৰু আজি মোৰ ডিউটি নাই, চ' আজি মোৰ ভাত বনোৱা পালোঁ। তেন্তে বলক আজি মই ভাত বনাই চাওঁ, আপোনালোকে চাব ভাত কেনেকৈ বনায়। এইটো কুকাৰ ছোৱালীবোৰে চিনি পাই চাগে, ল'ৰাবোৰে য'তে চিনি নাপায় চাই লোৱা। মই আজি ল'ৰা মানুহে ভাত বনাওঁ, তোমালোকে চাবা। লেটছ start our skip vlog. So friend, मैं चाउल লৈ ললো এটা বাছিম আজি উঠে দিনটো ছোৱালী হৈ থাকিব চাউল গছে ওলাই আৰম্ভ কৰিছোঁ চাউল ধুই লৈ লগ পাই আছোঁ লগত। তো ফ্ৰেণ্ড আজি ভাতেই হয় নে পায়সে হয় ঠিক নাই, মই চাউলৰ লগত পানী দি दिल से सहने की मुझे सजा देगी। ভাতটো বহাই দিলোঁ, লগতে আৰু এটা বস্তু বনাই আছোঁ আমি দাদাৰ ৰুমত। বলক কি বনাই আছোঁ किस तरह से लूटा आहत भी होने ना दी। इसका नाम क्या है? इसका नाम आलू है, प्याज है, और इसका नाम क्या है? पास्ता। पास्ता। मैं आज तक ये खाया नहीं, आज टेस्ट करूँगा पास्ता। तो फ्रेंड भात और पास्ता बना हला मैं लग पाई आছোঁ এতিয়া খাই লৈ লগ পাই আছোঁ আপোনালোকক। লেটছ ষ্টাৰ্ট টু ইট। ফ্ৰেণ্ড ভাত বনাই হৈ গ'ল, পাস্তা খাই হৈ গ'ল। এতিয়া আলু ভাজিম, আলু কাটি লওঁ। বলক তো ফ্ৰেণ্ড কি মস্তিকে আলু পিঁয়াজ কাটিলোঁ। তেনে বলক আজি আলু ভাজি আৰু ভাত বনালোঁ। আলু ভাজি হৈ গ'ল, আলু ভাজি হোৱা নাই, হ'ব। আলু কাটি হৈছে, ভাত বনাই আছোঁ। বলক তো ফ্ৰেণ্ড এতিয়ালৈকে যদি ভিডিঅ'টো চাই আছে তেন্তে ভিডিঅ'টো এটা লাইক কৰিব আৰু কমেণ্ট কৰি যাব, কেনেকুৱা হৈছে ক'ব, আৰু এনেকৈ ছাপোৰ্ট কৰি যাওক। আকৌ লগ পাই আছোঁ। তিনিটামান কভাৰ ভিডিঅ' বনাই থোৱা আছে, চাব। লিংক এটা দিম, কমেণ্ট বক্সত মই লিংক কৰি দিম, চাব।
นี่แกลาเด้งเลยতো চাও কি অবস্থা করে দিল আলু ভাজি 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 দেয় দিল ফার্স্ট ট্রাই নো প্রবলেম क्या कहा? गुस्सा आ गया था। गुस्सा आएगा तो मारेगा? हम्म। अरे वो मंत्री का बेटा है। मंत्री का बेटा है तो गुस्सा आया तो मंत्री को भी नहीं छोड़ेगा।